नमस्कार बंधु बान्धवी सकल, आज मांग बनाम कलफुल सहित मैं ब्रयलार मांग बनाम। आज ये रेसिपिटर केराही एखनत अलपमान बेसिक तेल मैं गरम हबलै दिसु आरो मिहि मिहि कय काटि लुवा पियाज डांगर साइजर तीनिटा पियाज लैछु आरो हेखिनि मैं ए तेलखिनि दि दिसु। पियाजखिनि दि मैं भालदरे लराइ दिसु। चिकेन विभिन्न धरणे खाब पारि। आज मैं भाबिलु फलफुलर सहिते बनाओ आरो आपोनालोकर लगत रेसिपिटो शेयर करू। तो पियाजखिनि दि अलप समय भाजि लोवार पिछत मैं इयाते दिसु बिलाही, सरु साइजर बिलाही एटा सरु सरु कय काटि मैं इयाते दि दिसु। आरो पियाज आरो बिलाहीखिनि हाई फ्लेमत अलप समय भाजि लम जेतिया लैके इयार कालारटो चेन्ज नहय। एखिनि এনেদৰে কিছু সময় আমি হাই ফ্লেমতে ভাজিম। এইখিনি দেখিছে কালারটো চেঞ্জ হৈ গৈছে পিয়াজখিনি। এইখিনি ভালদৰে ভজা হোৱাৰ পিছত মই ইয়াতে দিছো মাংসখিনি। আৰু মাংসখিনি মই সৰু সৰুকৈ কাটি লৈছো। এতিয়া মানে মছলাখিনি ভালদৰে সোমাই আৰু সিজিবলৈ খুব কম সময় লাগে। ইয়াতে দিছো মই দুচামুচ আদা আৰু নহৰু খুন্দি লোৱা আছিল, এইখিনি দি দিছোঁ ইয়াতে মাংসখিনিৰ সৈতে আৰু ভালদৰে লৰাই দিছোঁ। প্ৰথমতে মই ইয়াতে নিমখ নিদিওঁ, শেষত নিমখ দি দিম। আৰু এতিয়া ঢাকনিখন লগাই দিছোঁ যাতে মাংসখিনি সিজি যায়। কিছু সময় পিছত এয়া দেখিছে মাংসখিনিৰ পৰা ধুনীয়াকৈ তেল ওলাইছে আৰু মাংসখিনি ধুনীয়াকৈ ভজা গৈছে। এতিয়া ইয়াত মই সৰু সৰুকৈ আলু কাটি লৈছিলোঁ। এটা আলু দিছোঁ, বেছি আলু দিলে ভাল নালাগে, গতিকে এটা সৰু চাইজৰ আলু সৰু সৰুকৈ কাটি মাংসখিনিৰ লগত অলপ সময় ভাজি লৈছোঁ। অলৰেডি কলফুল মই কাটিয়ে লৈছোঁ। এতিয়া মই ইয়াতে দিম এয়া কলফুল, ডাঙৰ কলফুল এটাৰ চাৰি ভাগৰ এভাগ মই ইয়াতে দি দিছোঁ। আৰু ফলফুলখিনি মিহি মিহিকৈ কাটি লৈছিলোঁ। এতিয়া এইখিনি ইয়াতে দি দিম, দি কিছু সময় লৰাই যাতে গোটেইখিনিয়ে সিজি যায় তাৰ বাবে ঢাকনি এখন লগাই দিছোঁ কিছু সময়ৰ বাবে আৰু ফ্লেমটো কমাই ৰাখিছোঁ। কম ফ্লেমত এইখিনি ভালদৰে সিজি যাব। এতিয়া এইখিনি দেখিছে ইয়াতে মই এইবাৰ নিমখ দি দিছোঁ, যিহেতু আগত নিমখ দিয়া নাই গতিকে সোৱাদ অনুযায়ী নিমখ আৰু হালধি দি দিছোঁ। দি এইখিনি অলপ সময় ভালদৰে লৰাই দিছোঁ। এনেকুৱাকৈ খালে খুবেই হেল্ডি হয়। তো কিছু সময় লৰাই লৰাই এইখিনি ভালদৰে ভাজি লৈছোঁ। দেখিছে কালাৰ চেঞ্জ হৈ গৈছে ধুনীয়াকৈ। এতিয়া ইয়াতে দিছোঁ জিৰাৰ গুড়ি, তাৰপিছত ধনিয়াৰ গুড়ি, অকণমান মিট মছলা, অলপ জালুকৰ গুড়ি আৰু অকণমান গৰম মছলা। এইখিনি ভালদৰে মই গোটেই গুড়ি মছলাখিনি দি ভালদৰে এইখিনি মিহলাই দিছোঁ যাতে গুড়ি মছলাখিনি গোটেইখিনিতে ভালদৰে লাগি যায়। আৰু শেষত দিছোঁ এয়া দুটা জলকীয়া, গোন্ধটো ধুনীয়াকৈ ওলাই এনেদৰে জলকীয়া দিলে, আপোনালোকেও দি চাব পাৰে। এতিয়া এইখিনি ভালদৰে গোটেইখিনি বস্তুৱে ভালদৰে মিহলি কৰি মই অলপ সময় গাপতে সিজিব দিম। কিছু সময় পিছত এয়া ঢাকনি গুচাই দিছোঁ আৰু জলকীয়াখিনি মই অলৰেডি অলপ ভাঙি দিছোঁ। এতিয়া দেখিছে ধুনীয়াকৈ কালাৰটো চেঞ্জ হৈ গৈছে আৰু পুৰা কলফুলৰ পৰা তেল ওলাই গৈছে। এয়া মই গৰম ভাতৰ লগত অকণমান বাঢ়ি দেখাইছোঁ। মই এনেদৰে আজি খাম। আপোনালোকে অকণমান গ্ৰেভিকেও ৰাখিব পাৰে, মই কিন্তু শুকানকৈয়ে ৰাখিছোঁ। তো গৰম গৰম ভাতৰ লগত এনেদৰে কলফুলেৰে সৈতে বনোৱা চিকেন আপোনালোকেও খাব পাৰে। মই এতিয়া এনেদৰে খাই চাওঁ আৰু মই ড্ৰাইকেই বনালোঁ। তো এটুকুৰা মাংস মই দেখাইছোঁ, ধুনীয়া জুইচি হৈছে। আৰু আপোনালোকেও বনাই চাওক আৰু যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।